Hi friends, welcome to my channel. আজি আমি নিফটি বেংক নিফটিৰ লগতে কেইটামান ষ্টকৰ ভিউ চাম আহিবলগীয়া দিনত আমি ট্ৰেড কৰিবলৈ আৰু কাইলৈ আমি ইন্ট্ৰাডে কাৰণে কি ট্ৰেড কৰিব পাৰোঁ। এতিয়া যদি আমি প্ৰথম বেংক নিফটি ভিউটো চাওঁ, বেংক নিফটি ইয়াত এডাল ইনসাইড কেণ্ডেল বনাইছে। এই কেণ্ডেলডালৰ প্ৰিভিয়াছ ডে কেণ্ডেলডালৰ হাই আৰু লোটো বেংক নিফটিয়ে ব্ৰেক কৰা নাই। এতিয়া যদি আমি এই কেণ্ডেলডালৰ হাইটো চাওঁ, এইটো হৈছে এপ্ৰক্সিমেটলি 35,500 আৰু লোটো হৈছে 34,900। তো এতিয়া আহিবলগীয়া দিনত যেতিয়ালৈকে ওপৰ সাইডে 35,500 ব্ৰেক নকৰে আৰু তল সাইডে 34,900 ব্ৰেক নকৰে, আমি মাৰ্কেটখনক সাইডৱেজ বুলি ভাবি থাকিম। যেতিয়ালৈকে ইডাৰ সাইড ব্ৰেক কৰিব মাৰ্কেটে, তাৰপিছত এটা আপ সাইডে বা ডাউন সাইডে ৰেলি ল'ব পাৰে আহিবলগীয়া দিনত। এতিয়া যদি আমি চাওঁ, আজি মাৰ্কেট আমাৰ 2টা বজাৰ পিছত মাৰ্কেট আমাৰ বিয়াৰিছ আছিলে আৰু বিয়াৰিছ হোৱাৰ কাৰণটো হৈছে FII 1500 অলমষ্ট 1575 crores চেল কৰিছে আৰু DI আমাৰ 400 কিমান বাই কৰিছে। তো নেট টু নেট আজি আমাৰ দিনটোত অলমষ্ট 1100 কিবা এটাৰ টোটেল চেলিং হৈছে। এতিয়া যদি আমি চাওঁ বেংক নিফটি যদি ডেইলি টাইম ফ্ৰেমত আমি চাওঁ, যদি মাৰ্কেট কাইলৈ তললে পৰে, কিমান দূৰ তললে পৰিব পাৰে, আমি যদি এইডোখৰ পৰা এডাল ট্ৰেণ্ড লাইন আঁকি চাওঁ, বেংক নিফটিয়ে এই ট্ৰেণ্ড লাইনডালক 3বাৰ ৰেছপেক্ট কৰিছে। এইডোখৰত এবাৰ ৰেজিষ্টেন্স লৈছে, এইডোখৰত এটা ৰেজিষ্টেন্স লৈছে। কাইলৈ যদি মাৰ্কেট আমাৰ তললে আহি থাকে আৰু US কাইলৈ ডাটা আছে, CPI ডাটা আছে, যদি কাইলৈ CPI ডাটাও বেয়া আহে, যদি মাৰ্কেট এনেকৈও পৰি থাকে, মই ভাবিছোঁ এই ট্ৰেণ্ড লাইনডালত মাৰ্কেটে এবাৰ ছাপৰ্ট ল'ব আৰু এই লেভেলটো হৈছে আমাৰ 3360 লেভেল, 33,000 লেভেলটোৰ ওচৰে পাজৰে এবাৰ ছাপৰ্ট ল'ব পাৰে। এতিয়া যদি আমি আমাৰ টাইম ফ্ৰেমটো সৰু কৰি পিনি চাওঁ বেংক নিফটিত, যদি আমি এক 30 মিনিট টাইম ফ্ৰেমলৈ লৈ যাওঁ, এতিয়া যদি আমি 30 মিনিট টাইম ফ্ৰেমত চাওঁ, মোৰ প্ৰিভিয়াছ ভিডিঅ'কেইটাতো মই এইটো কথা কৈ আছিলোঁ যে মাৰ্কেটে তলৰ পৰা এডাল ট্ৰেণ্ড লাইন ফ'ল' কৰি গৈ আছে। যদি আমি চাওঁ এইডোখৰৰ পৰা, এই কেণ্ডেলডালৰ পৰা যদি আমি চাওঁ, মাৰ্কেটে এডাল ইয়াত ট্ৰেণ্ড লাইন ফ'ল' কৰি আছে। মই কৈছিলোঁ যেতিয়া এই ট্ৰেণ্ড লাইনডাল ব্ৰেক কৰিব মাৰ্কেট তাতে অলপমান বিয়াৰিছ ফেজলৈ যাব পাৰে। এতিয়া যদি আমি চাওঁ, আজি দিনটোত মাৰ্কেটে গেপ ডাউন খুলি পিনি ট্ৰেণ্ড লাইনডালত ছাপৰ্ট লৈছে 30 মিনিট টাইম ফ্ৰেমত। ছাপৰ্ট লোৱাৰ পিছত যেতিয়া এই ট্ৰেণ্ড লাইনডালৰ ল'টো ব্ৰেক কৰিছে, আমি ট্ৰেণ্ড লাইনডালৰ হাইডালক এজ এ SL বুলি ভাবি পিনি আমি ট্ৰেইল কৰিব পাৰোঁ। আৰু এই লেভেলটো আছিলে 35,200 লেভেলটোত, আৰু তাৰপিছত মাৰ্কেট অলমষ্ট 200 পইণ্ট পৰিছে। আৰু এইডোখৰ যোনে ট্ৰেড লৈছে তেওঁলোকে হোল্ড কৰিব পাৰে। কাইলৈ যদি মাৰ্কেট গেপ ডাউন খোলে, আমাৰ ফাৰ্ষ্ট টাৰ্গেট হ'ব এইটো লেভেল, যিটো হৈছে 34,800 লেভেলটো। 34,800 লেভেলটো যদি ব্ৰেক কৰি দিয়ে, আমি তেতিয়া এই লেভেলটোৰ ওচৰলৈ আহিব পাৰিম বুলি ভাবিছোঁ, যিটো লেভেল হৈছে 34,400 লেভেল। তো আমাৰ ফাৰ্ষ্ট টাৰ্গেট হ'ব 34,800 লেভেলটো। যিসকলে কালি মোৰ ভিডিঅ' চাই মাৰ্কেটক শ্বৰ্ট কৰিছিলে, তেখেতসকলে যদি 2-3-4 লটত ট্ৰেড কৰিছে, তেতিয়াহ'লে প্ৰথম 34,800ত 50% এক্সিট কৰি দিব আৰু বাকী 50% SLটো কষ্টত দি পিনি, যিটো আপোনালোকৰ কষ্ট প্ৰাইচ আছিলে, কষ্ট প্ৰাইচত SL দি পিনি 34,800লৈকে ট্ৰেড কৰিব পাৰে। আৰু এতিয়া যদি আমি ইয়াক 15 মিনিট টাইম ফ্ৰেমত যদি বেংক নিফটিক চাওঁ, 15 মিনিট টাইম ফ্ৰেমত আমি কি হৈ আছে, কাইলৈ আমি ক'ত ট্ৰেড কৰিব পাৰোঁ। এতিয়া যদি আমি বেংক নিফটিক আমি 15 মিনিট টাইম ফ্ৰেমত চাওঁ, যদি কাইলৈ বেংক নিফটি আমাৰ গেপ ডাউন খোলে, যদি কাইলৈ মাৰ্কেট এইডোখৰত গেপ ডাউন খোলে বা এনেকুৱা ডোখৰত খোলে, কি হ'ব, অলৰেডি বহুতে আজিৰ দিনটোত 35,400 এই লেভেলবিলাকৰ পুট বাই কৰি নিছে বা কল শ্বৰ্ট কৰি নিছে। তো তেখেতসকলে যেতিয়া মাৰ্কেট কাইলৈ 200 বা 300 পইণ্ট গেপ ডাউন খুলিব, অলৰেডি তেখেতসকলে ইয়াৰ পৰা 200 পইণ্ট এটা প্ৰফিট পাই আছে। যেতিয়া মাৰ্কেট 200 বা 300 পইণ্ট তলত খুলিব, তেখেতসকলে অলৰেডি তাত 500 to 600 পইণ্টৰ এটা প্ৰফিট পাব আৰু তেখেতসকলে ইয়াত প্ৰফিট বুক কৰা আৰম্ভ কৰিব। যেতিয়া প্ৰফিট বুক কৰা আৰম্ভ হ'ব, মাৰ্কেট অকণমান ওপৰলৈ যাব পাৰে আৰু যেতিয়া ওপৰলৈ গৈ আমাৰ যিটো লেভেল আছে 35,000 লেভেলটোত যদি মাৰ্কেটে আমাক ছাপৰ্ট লৈ এডাল নিগেটিভ কেণ্ডেল বনাই 15 মিনিট টাইম ফ্ৰেমত, আমি সেই কেণ্ডেলডালৰ ল'টো ব্ৰেক হোৱাৰ লগে লগে আমি শ্বৰ্ট কৰিব পাৰিম আৰু কেণ্ডেলডালৰ হাইটোত আমি SL দি পিনি আমি আমাৰ 34,200 34,400 লেভেলকেইটাৰ কাৰণে আমি ট্ৰেড কৰিব পাৰিম। এয়া আছিল 15 মিনিট টাইম ফ্ৰেমত যদি আমাৰ মাৰ্কেট কাইলৈ গেপ ডাউন খোলে। আৰু যদি মাৰ্কেট কাইলৈ গেপ আপ খোলে, তো গেপ আপ যদি খোলে, আজিৰ দিনটোৰ যিটো হাই হৈছে, যিটো হৈছে 35,400, যেতিয়ালৈকে 35,400 হাইটো ব্ৰেক নহয়, তেতিয়ালৈকে আমি মাৰ্কেটক একো নকৰোঁ। যদি মাৰ্কেট কাইলৈ গেপ আপ খোলে, গেপ আপ খোলাৰ পিছত অলপ প্ৰাইজ একশ্যন বনোৱাৰ পিছত যদি মাৰ্কেট এইডোখৰৰ পৰা আহি পিনি 35,400 লেভেলটোত যদি ৰেজিষ্টেন্স লৈ পিনি এডাল 15 মিনিটত পজিটিভ গ্ৰীণ কেণ্ডেল বনাই, আমি সেই কেণ্ডেলডালৰ হাই ট্ৰেড কৰিম আৰু কেণ্ডেলডালৰ ল'টোত আমি SL দি কাইলৈ দিনটো ট্ৰেড কৰিব পাৰিম। আমাৰ টাৰ্গেট হ'ব 35,600 35,800 অলমষ্ট 36,000 লেভেললৈকে আমি ট্ৰেড কৰিব পাৰিম।
এতিয়া যদি কাইলে মার্কেট যদি সাইডওয়েজ খোলে কাইলে যদি মার্কেট আমার এই রেঞ্জটোৰ ভিতৰত খোলে কাইলে যদি মার্কেট এনেকুৱা ডখৰতে সাইডওয়েজ খোলাৰ পিছত যদি মার্কেট ওপৰলৈ যায় তেতিয়া মানে তাৰ মানে কি হ'ব মার্কেট 35000ত খুলি পিনি ওপৰলৈ যাবলৈ হলে 400 পইণ্ট যাব লাগিব প্ৰিভিয়াছ ডে হাইটো ব্ৰেক কৰিবলৈ তাৰ মানে অলৰেডি 3500ৰ পৰা 35400 লেভেললৈকে মার্কেটে অলৰেডি 400 পইণ্ট ট্ৰেভেল কৰিব 400 পইণ্ট ট্ৰেভেল কৰাৰ পিছত মাৰ্কেটৰ ইমান জোৰ নাথাকিব যে আৰু মাৰ্কেটে নেক্সট 400 বা 500 পইণ্ট ট্ৰেভেল কৰিবলৈ কাৰণ এই ডখৰৰ পৰা 400 পইণ্ট ট্ৰেভেল কৰোঁতে বহুতে প্ৰফিট বুক কৰিব বহুতে নতুন পজিশ্যন এড কৰিব বহুতে কল শৰ্ট কৰিব বহুতে পুট বাই কৰিব বা বহুতে পুট সেল কৰিব তো বহুতখিনি হ'ব পাৰে তো আলটিমেটলি 400 পইণ্ট যদি যোৱাৰ পিছত মাৰ্কেট মই ভাবিছো অলমোস্ট সাইডওয়েজ হৈ যাব যদি কাইলে দিনটোত যদি সাইডওয়েজ খোলে মার্কেট 35000 লেভেলটোত যদি মার্কেট খোলে 35000 লেভেলটো খোলা 35400 যেতিয়ালৈকে ব্ৰেক নকৰে যদি কাইলে মার্কেট 35000ত খোলাৰ পিছত লাহে লাহে গৈ 35400ৰ ওচৰে পাজৰে থাকে তেতিয়া মার্কেট কাইলে দিনটোত সাইডওয়েজ হ'ব পাৰে কাৰণ 35000ৰ পৰা 35400 যাবলৈ মার্কেটক 400 পইণ্ট যাব লাগিব আৰু মার্কেটে যদি প্ৰথম 400 পইণ্ট যোৱাৰ পিছত মার্কেটে অলমোস্ট মার্কেটৰ আৰু এনাৰ্জি নাথাকিব আৰু ওপৰলে 400 বা 500 পইণ্ট যাবলৈ তো অলমোস্ট মার্কেট সাইডওয়েজ থাকিব পাৰে যদি কাইলে সাইডওয়েজত খোলে আমি যদি নিফটিৰ ভিউটো ডেইলিত চাওঁ নিফটি অলপ বেংক নিফটিতকৈ আমাৰ উইক আছে তো যদি আমি ডেইলিত চাওঁ নিফটি আজি উইক আছে যেতিয়ালৈকে নিফটি এতিয়া 16000 লেভেলটো নিফটিয়ে হোল্ড কৰি আছে তলফালে আৰু ওপৰফালে লেভেলটো হৈছে আমাৰ 16100 লেভেলটো তো কাইলে নিফটি যেতিয়ালৈকে 16000 লেভেলটো হোল্ড কৰি থাকিব আমি তেতিয়ালৈকে বিয়াৰিছ নহয় যেতিয়ালৈকে নিফটিয়ে 16000 লেভেলটো ব্ৰেক কৰি দিব তেতিয়াহলে আহিবলগীয়া দিনত নিফটি আমি 15800 লেভেলটো 15700 লেভেল 15600 লেভেলত দেখিবলৈ পাম বুলি আশা কৰিছো এতিয়া যদি আমি টাইম ফ্ৰেমটো সৰু কৰি দিওঁ নিফটি এতিয়া যদি 30 মিনিট টাইম ফ্ৰেমত আমি নিফটিক চাওঁ মোৰ যদি প্ৰিভিয়াছ ভিডিঅ' কিটা চাইছে মই নিফটিটো এই কথাটো কৈছিলো যে নিফটি আৰু বেংক নিফটি এডাল ট্ৰেন্ড লাইন ফলো কৰি আছে আজি নিফটিয়ে কি কৰিছে ট্ৰেন্ড লাইনডালৰ তলত ওপেনিং কৰিছে গেপ আপ দিছে আৰু এই লাইনডাল যেতিয়াই ব্ৰেক কৰিছে আমি এইটো লেভেল হৈছে 16100 আৰু আমি 16100ত যদি আমি শৰ্ট কৰিছো আৰু ইয়াৰ হাইটো ওপৰত আমাৰ এসএল আছিল যেটো আছিল আমাৰ অলমোস্ট 16150 লেভেলটো তাৰ মানে 50 পইণ্ট এসএল দিয়াৰ পিছত মাৰ্কেট আমাৰ অলমোস্ট 16052 লো লগাইছে তো আমি অলমোস্ট ইয়াত 70 পৰা 80 পইণ্ট পাইছো আৰু মাৰ্কেটক যদি আমি হোল্ড কৰি আছো এই লেভেলটো আহিবলগীয়া দিনত মানে কাইলৈ যদি মাৰ্কেট গেপ ডাউন খোলে তো আমাৰ প্ৰথম টাৰ্গেট হ'ব 15900 তাৰ পিছত আমি 15800 15700 লেভেল গিটাও আমি ট্ৰেড কৰিব পাৰিম যদি আমি 15 মিনিট টাইম ফ্ৰেমত নিফটিক চাওঁ যেতিয়ালৈকে মাৰ্কেটে আমাৰ ওপৰ ৰেঞ্জটো হৈছে 16100 16200 আৰু তলফালে হৈছে 16000 যেতিয়ালৈকে মাৰ্কেটে এই দুটা ৰেঞ্জ ব্ৰেক নকৰে ওপৰ ৰেঞ্জটো হৈছে 16150 আৰু তলফালে হৈছে আমাৰ 16000 যেতিয়ালৈকে 16150 ওপৰ সাইডে ব্ৰেক নকৰে তেতিয়ালৈকে নিফটি বুলিশ নহয় আৰু যেতিয়ালৈকে নিফটি তলফালে 16000 লেভেলটো ব্ৰেক নকৰে তেতিয়ালৈকে নিফটি অলমোস্ট সাইডওয়েজ থাকিব এতিয়া কাইলে যদি মাৰ্কেট 16150 ওপৰত খোলে যদি কাইলে মাৰ্কেট 16150 লেভেলৰ ওপৰত খোলে তেতিয়া আমাৰ মাৰ্কেটে ইমিডিয়েট ৰেজিস্ট্যান্স পাব 16250 তো মাৰ্কেট যদি কাইলে ওপৰত খোলে কাইলে যদি মাৰ্কেট 16150 ওপৰত খোলে মাৰ্কেট 16150 আৰু 16250 ৰেঞ্জটোতে মাৰ্কেটে কাইলে সময় কটাব কাইলে মাৰ্কেট বিয়াৰিছ না আৰু যদি মাৰ্কেট কাইলে গেপ ডাউন খোলাৰ পিছত কি হ'ব লগালগ যি সকলে আজি 16200 16300 পুট বাই কৰি আহিছে তেখেতসকল অলৰেডি এটা ডিসেন্ট প্ৰফিটত থাকিব গতিকে তেখেতসকলে প্ৰথম মৰ্নিং আধা ঘণ্টাৰ ভিতৰত তেখেতসকলে নিজৰ প্ৰফিট বুক কৰিব আৰু প্ৰফিট বুক কৰাৰ পিছত মাৰ্কেট অকমান ওপৰ সাইডে যাব পাৰে আৰু যেতিয়া ওপৰ সাইডে গৈ মাৰ্কেটে 16000 লেভেলটোত এডাল সাপোৰ্ট লৈ পিনি 15 মিনিট টাইম ফ্ৰেমত এডাল ৰেড ক্যান্ডেল বনাব সেই ক্যান্ডেলডালৰ লোটোত আমি মাৰ্কেটক শৰ্ট কৰিব পাৰিম আৰু ক্যান্ডেলডালৰ হাইটোক আমি এসএল দি ট্ৰেড কৰিব পাৰিম আৰু আহিবলগীয়া দিনত যদি কাইলে সেই ক্যান্ডেলডালৰ লোটো ব্ৰেক কৰে তেতিয়াহলে নিফটি আমাৰ 16950 16800 লেভেলটো খুব সোনকালে আহিব বুলি আমি আশা কৰিলো কালি মোৰ ভিডিঅ'ত কৈছিলো নচিল ষ্টকটো যদি 275 ৰ ওপৰত ওলাই তেতিয়াহলে আমি তাক বাই কৰিব পাৰিম 50% এসএল দি 265 এসএল দি পিনি তো ষ্টকটোৱে আজি 284 হাই লগাইছে তাৰ মানে আমি যদি 275 ত বাই কৰিছিলো তো ই 285 হাই লগাইছে আৰু আমাৰ এসএল আছিল মাত্ৰ 5 টকা তো আমি 1:2 পাইছো আমি 5 টকা এসএল দি আমি 10 টকা পাইছো এটো আছিল মোৰ প্ৰিভিয়াছ ডে কল আছিল নচিলত যদি আজি আমি চাওঁ ষ্টক আমাৰ প্ৰথম ষ্টকটো হৈছে হিৰো মটৰ কপক যদি আমি 15 মিনিট টাইম ফ্ৰেমত চাওঁ যদি আমি হিৰো মটৰ কপক 15 মিনিট টাইম ফ্ৰেমত চাওঁ ই এডাল কাপ এণ্ড হেন্ডেল টাইপৰ প্যাটাৰ্ন বনাইছে 15 মিনিট টাইম ফ্ৰেমত এতিয়া ই কাপ এণ্ড হেন্ডেল প্যাটাৰ্ন বনোৱাৰ পিছত এডাল ফেইল হেন্ডেল হৈছে এডখৰ পাই 10 লাইন সাপোৰ্ট লৈ আছে
কাইলে যদি আহিবলগীয়া দিনত ই যদি কাপ এণ্ড হেণ্ডেলৰ পেটাৰ্ণটো ওপৰ সাইডে ব্ৰেক কৰে তেতিয়াহ'লে আমি ইয়াক কাইলে ওপৰ সাইডে ট্ৰেড কৰিব পাৰিম যদি ই কাইলে 2880 ৰ ওপৰত ওলায় তেতিয়াহ'লে হিৰো মটৰছ আহিবলগীয়া দিনত 3000 লেভেলটো আহিবলগীয়া দিনত আমি খুব সোনকালে দেখি পাম আমি ইয়াক ফিউচাৰ বাই কৰিব পাৰিম বা কলো বাই কৰিব পাৰো আৰু কেছ মাৰ্কেটতো নিব পাৰো যদি কাইলে হিৰো মটৰছে এই কাপ এণ্ড হেণ্ডেলৰ যিডাল হেণ্ডেল আছে এইডোখৰ যিডাল হেণ্ডেল এডাল ফৰ্ম হৈ আছে এই হেণ্ডেলডালৰ যদি তলত ব্ৰেক কৰে তেতিয়াহ'লে আমি গম পাম যে এই কাপ এণ্ড হেণ্ডেল পেটাৰ্ণটো ফেইল হ'ল এইটো হ'ব ফেইল ফেইল কাপ এণ্ড হেণ্ডেল পেটাৰ্ণ হ'ব যেতিয়া হেণ্ডেলডাল ফেইল হ'ব তেতিয়াহ'লে আমি হিৰো মটৰছক আহিবলগীয়া দিনত এইডোখৰ হৈছে আমাৰ 2860 যদি 2860 লেভেলটোৰ তলত হিৰো মটৰ কাইলে ট্ৰেড কৰে তেতিয়াহ'লে আমি 2820 আৰু 2800 লেভেললৈকে ইয়াক ট্ৰেড কৰিব পাৰিম ইন্ট্ৰাডেত কাইলে যদি এই লেভেলটো ব্ৰেক কৰি দিয়ে হিৰো মটৰছে তেতিয়াহ'লে কাইলে ইন্ট্ৰাডেতে আমি হিৰো মটৰছক 28 লেভেল বা 2800 লেভেল আৰু 2820 লেভেলটোলৈকে আমি দেখিবলৈ পাম বুলি আশা কৰিলোঁ আমি যদি নেক্সট ষ্টকটো চাওঁ নেক্সট ষ্টকটো হৈছে আমাৰ IGL ইন্দ্ৰপ্ৰস্থা গেছ লিমিটেড যদি ইয়াক ডেইলি টাইম ফ্ৰেমত চাওঁ আমি ইয়াক যদি আমি 1 আৱাৰ টাইম ফ্ৰেমত চাওঁ ই এটা ট্ৰায়াঙ্গল পেটাৰ্ণ ফৰ্ম কৰি আছে আমাৰ ই এটা ট্ৰায়াঙ্গল পেটাৰ্ণ ফৰ্ম কৰিছে ইয়াৰ পৰা আমাৰ সাপোৰ্ট লৈ পিনি এইডোখৰৰ পৰা এটা আমাৰ ট্ৰায়াঙ্গল পেটাৰ্ণ ফৰ্ম কৰিছে আৰু এইডোখৰৰ পৰা এটা ট্ৰায়াঙ্গল পেটাৰ্ণ ফৰ্ম কৰিছে এতিয়া এতিয়া কি কৰিছে ট্ৰায়াঙ্গল পেটাৰ্ণ ফৰ্ম কৰাৰ পিছত 367 লেভেলটোতে সাপোৰ্ট লৈ আছে কাইলে যদি মাৰ্কেট বিয়াৰিছ হোৱাৰ পিছত যদি IGL 364 লেভেলটোৰ তলত আহে তেতিয়াহ'লে আমি 367 SL দি পিনি আমি ইয়াক 360 আৰু 350 to 350 লেভেললৈকে আমি ইয়াক কাইলৈ ট্ৰেড কৰিব পাৰিম ইয়াক আমি এতিয়ালৈকে ওপৰ সাইডে চোৱা নাই কাৰণ ওপৰ সাইডে যাবলৈ হ'লে এই ট্ৰায়াঙ্গল পেটাৰ্ণটো ব্ৰেক কৰিব লাগিব যেতিয়ালৈকে IGL 376 375 লেভেলটো ওপৰ সাইডে ব্ৰেক নকৰে তেতিয়ালৈকে আমি এক বিয়াৰিছ বুলি ভাবি লৈছো আৰু কাইলৈ যদি ই 364 লেভেলটো ব্ৰেক কৰি দিয়ে তেতিয়াহ'লে এই ট্ৰেন্ড লাইনডালো ব্ৰেক কৰিব আৰু ট্ৰেন্ড লাইনডাল ব্ৰেক কৰাৰ পিছত আমি 3 টকা SL দি ইয়াক প্ৰথম আমি এইটো লেভেল 355 56 লেভেল তাৰ পিছত 350 লেভেললৈকে আমি ইয়াক ট্ৰেড কৰিব পাৰিম নেক্সট যদি আমি ষ্টকটো চাওঁ হেতু হৈছে NDTV যদি আমি ডেইলিত চাওঁ এটা ধুনিয়া আমি প্যাটাৰ্ন দেখিবলৈ পাইছো NDTVত যদি আমি ডেইলি টাইম ফ্ৰেমত চাওঁ ই এডাল ধুনিয়াকে ওপৰৰ পৰা আমাক ট্ৰেন্ড লাইন ব্ৰেকআউট দিছে আৰু তল ফালৰ পৰা ট্ৰেন্ড লাইন সাপোৰ্ট দি আছে যেটোক আমাৰ এসেন্ডিং চেনেল বুলি কোৱা হয় এই চেনেল প্যাটাৰ্নটোক আমাৰ এসেন্ডিং চেনেল বুলি কোৱা হয় ইয়ালে আহিছে ইয়ালে গ'ল ইয়ালে আহিছে ইয়ালে গ'ল ইয়ালে আহিছে আৰু এতিয়া ই ব্ৰেকআউট দিছে কাইলে যদি ই 200 ৰ ওপৰত ওলাই যায় তো আহিবলগীয়া দিনত ই 250 260 লেভেললৈকে যাব পাৰে যদি ই কাইলে 200 ৰ ওপৰত ট্ৰেড কৰে আমি ইয়াক কেছ মাৰ্কেটত আমি ইয়াক হোল্ডিংৰ বা সুইংৰ কাৰণে ৰাখিম আৰু ইয়াৰ টাৰ্গেটটো হ'ব 250 আৰু আমাৰ SL টো হ'ব এই কেন্ডেলডালৰ 50% তাৰ মানে 190 যদি কাইলে 200 ৰ ওপৰত ওলাই যায় আমাৰ SL টো হ'ব 190 তো আমি 10 টকা SL দি ইয়াক আমি 40 টকা বা 50 টকা কাৰণে ট্ৰেড কৰিব পাৰিম আৰু যেটো হ'ব আমাৰ 1:4 বা 1:5 এয়া আছিল মোৰ ভিউ কাইলে কাৰণে তো যদি আপোনালোকে মোৰ চেনেলটো আৰু মোৰ ভিডিওখিনি চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ যদি আহিবলগীয়া দিনত কিবা জানিবলগীয়া আছে নতুন টপিকৰ ওপৰত তেতিয়াহ'লে মোক কমেন্ট যোগেৰে জনাব মই হেখিনি টপিকত ভিডিও বনাবলৈ ট্ৰাই কৰিম আৰু থ্যাংক ইউ হ্যাপি ট্ৰেডিং